আমাৰ ছাত্ৰ ছাত্ৰীখিনিৰ এই যি পইণ্ট আছে এই পইণ্টটোত এটা ডাউট আহিছে যে ইয়াত লিখিছে চাওক নাম্বাৰ অফ পেজেছ মে বি লেছ অৰ মোৰ দেন 10 পেজেছ বাট ইন ন' কেচ দ্য আপলোডেড ডকুমেণ্ট বি মোৰ দেন 5 MB চাইজ। এইটো এটা আপোনালোক ইয়াত কৈছিলে যে ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ পৰীক্ষাৰ সময়ত 10টা বা 10টাতকৈ অধিক বা কমো পেজ ইউজ কৰিব পাৰিব, কিন্তু কোনো কাৰণতে তেওঁলোকৰ যি ফাইল চাইজ আছে ফাইল চাইজটো আপোনালোকৰ 10 MB-ৰ ওপৰত যাব নোৱাৰে। আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সামিনেশ্যনৰ যিটো ৱেব পৰ্টেল আছে তাত যদি আহে ইয়াত আপোনালোকৰ ইয়াত লিখাই আছে ইউ আৰ এলাউড টু আপলোড এনচাৰ শ্বীট 10 pages অনলি ইন ছিংগল PDF ফাইল, মেক্সিমাম চাইজ অফ অল PDF মাষ্ট নট এক্সিষ্ট 5 MB। অৰ্থাৎ ইয়াত কোৱা হৈছে যে আপোনালোকে 10টা পেজ ইউজ কৰিব পাৰিব আৰু সেইকেইটা আপোনালোকে এটা ছিংগল PDFলৈকে কনভাৰ্ট কৰিব লাগিব, আৰু যি ফাইল চাইজ আছে এই ফাইল চাইজটো আপোনালোকৰ 5 MB-ৰ ওপৰত যাব নোৱাৰে। এতিয়া চাওক ইয়াৰ ওপৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত এটা প্ৰশ্ন আহি আছিলে যে তেওঁলোকৰ যি পৰীক্ষা আছে পৰীক্ষাত তেওঁলোকে কিমানটা পেজ ইউজ কৰিব পাৰিব। গতিকে আজি এই ভিডিঅ'টোত আমি ইয়াৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। চাওক আপোনালোকক মই জনাব বিচাৰিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখন চাওক SOP মতে আপোনালোকে 10টা বা 10টাতকৈ কমো পেজ ইউজ কৰিব পাৰে আৰু ইয়াৰ মতে আপোনালোকে 10টা পেজ ইউজ কৰিব লাগে। গতিকে এইটো এটা কনফিউজন ক্ৰিয়েট হৈছিলে ছাত্ৰ ছাত্ৰীসকলৰ মনত। গতিকে ইয়াৰ বাবে মই আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো টোল ফ্ৰী হেল্পলাইন নাম্বাৰ দিছে এই নাম্বাৰটোত মই কল কৰিছিলোঁ। কল কৰাৰ পিছত আপোনালোকে কি কৈছে সেইটো মই কোৱাতকৈ আপোনালোকে নিজে শুনিব। কিন্তু এটা আপোনালোকক মই অনুৰোধ জনাওঁ যে মোৰ হিন্দীটো আপোনালোকে কিমান ভাল আপোনালোকেও জানে, আপোনালোকে জানেই, গতিকে আপোনালোকে কল ৰেকৰ্ডিংটো শুনি আপোনালোকে নাহিব। গতিকে ভাবিছোঁ ইয়াৰ পিছত আপোনালোকৰ মনত কোনো ধৰণৰ ডাউট নাথাকে। গতিকে সেই ক্লিপটো বজোৱাৰ আগত আপোনালোকক এতিয়াই অনুৰোধ জনাওঁ যে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চাওক আজি মই গুৱাহাটী ইউনিভাৰ্চিটিত ফোন কৰিছিলোঁ। ফোন কৰোঁতে তেওঁলোকে কৈছে যে যি আপোনালোকৰ পেজ লিমিট আছে পেজ লিমিটটো আপোনালোকৰ 10টা বা 10টাতকৈ বেছি ইউজ কৰিব পাৰে বা 10টাতকৈ কমো ইউজ কৰিব পাৰে, কিন্তু আপোনালোকৰ যি PDF ফাইল চাইজ আছে ফাইল চাইজটো আপোনালোকৰ 5 MB-ৰ তলত হ'ব লাগিব। অৰ্থাৎ পেজ লিমিট তেনেকুৱা কোনো ধৰণৰ 10টা বা 10টাতকৈ বেছি কম তেনেকুৱা ধৰণৰ কোনো কথা নাই, আপোনালোকে 5 MB-ৰ তলত বনাব লাগিব। তেওঁলোকক মই সুধিছিলোঁ যে আপোনালোকৰ SOP-ত আছে 10টা বা 10টাতকৈ অধিক বা কম A4 চাইজৰ পেজ ইউজ কৰিব পাৰিব, কিন্তু ইনষ্ট্ৰাকশ্যনত গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো এক্সাম পৰ্টেল আছে পৰ্টেলত লিখা আছে যে 10টা পেজৰ ছিংগল PDF ফাইল এটা বনাব লাগিব আৰু 5 MB-ৰ তলত হ'ব লাগিব। তেতিয়া তেওঁলোকে কৈছে যে তেনেকুৱা ধৰণৰ কথা নাই, যিহেতুকে SOP-ত কোৱা হৈছে যে 10টাতকৈ অধিকো পেজ ইউজ কৰিব পাৰিব, সেয়েহে ছাত্ৰ ছাত্ৰীসকলে পাৰিব, কিন্তু যি PDF ফাইল চাইজ থাকিব সেই ফাইল চাইজটো আপোনালোকৰ 5 MB-ৰ তলত হ'ব লাগিব। 5 MB-ৰ ওপৰত হ'লে তেওঁলোকৰ যিটো PDF ফাইল আছে 5 PDF ফাইলটো আপোনালোকৰ ছাবমিট নহ'ব। এইখিনি কথা মই আপোনালোকক নতুনকৈ এই ভিডিঅ'টোত এড কৰি দিছোঁ। ইয়াৰ আগতে মই এইটো ভিডিঅ' আপলোড কৰিছিলোঁ, কিন্তু যিটো কল ৰেকৰ্ডিং আছিল কল ৰেকৰ্ডিঙত মই স্ক্ৰীন ৰেকৰ্ডিং কৰিছিলোঁ, তাত কি হৈ গ'ল আপোনালোকৰ মোৰ মাতটোহে আহি থাকিলে, তেখেতৰ যি মাত আছিলে সেই মাতটো নাহিলে। গতিকে এইখিনি মই আকৌ নতুনকৈ এড কৰি কিনে ভিডিঅ'টো ৰেকৰ্ডিং আপলোড কৰিছিলোঁ। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল। যদি এইভাৱে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আহোম।